পূজাত যদি এখন জেলেপি নাখালো সেইটো কিবা জীৱন হ'ল নেকি যোৱা বছৰ কিছু অজ্ঞানী আছিলোঁ বাবে জেলেপি নাখাওঁ বুলি প্ৰতিজ্ঞা কৰিছিলোঁ এই বছৰ কিছু জ্ঞানী হৈছোঁ বাবে প্ৰয়োজন সাপেক্ষে সেই প্ৰতিজ্ঞা ভংগ কৰিছোঁ জেমি টেইলৰে কি কৈছিল যিজনে নিজৰ মত কেতিয়াও সলনি কৰিবলৈ নিবিচাৰে তেওঁৰ মনটো বন্ধ পিটনিৰ দৰে য'ত কেৱল সাপৰহে বংশবৃদ্ধি হয় যোৱা বছৰ পূজাৰ পিছতে জেলেপি নাখাওঁ বুলি প্ৰতিজ্ঞা কৰিছিলোঁ হয় কৰিছিলোঁ এই বছৰ কিছু জ্ঞানী হৈছোঁ বাবে পূজাৰ আগে আগে সেই প্ৰতিজ্ঞা মই ভংগ কৰিছোঁ সামাজিকভাৱে মই যে প্ৰতিজ্ঞা ভংগ কৰিছোঁ সেইটো মই আজি ঘোষণা কৰিছোঁ গতিকে এইবাৰ পূজাত জেলেপি খাম বহুত খাম সৰহকৈ জেলেপি খাম এইবাৰ পূজাত কাৰণ স্বাধীন দেশৰ মই স্বাধীন নাগৰিক মোক জেলেপি খোৱাত কোনেও বাধা দিব নোৱাৰে এইবাৰ পূজাত বহুত জেলেপি খাম সৰহকৈ খাম বহুত খাম পূজাৰ পিছত জেলেপি নাখাওঁ বুলি পুনৰ প্ৰতিজ্ঞা কৰিম